মোৰ নাম পূজা পাৰিখ হয় আৰু মই জালুকবাৰী হায়াৰ ছেকেণ্ডেৰী স্কুলত PGT হয় এডুকেশ্যন ছাবজেক্টৰ। মোৰ ঘৰ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ চিৰাজুলিত আছে আৰু কণ বানেগা কাৰোৰপাটিত গৈ পেলাই মোৰ এক্সপিৰিয়েঞ্চ বহুত ভাল হ'ল আৰু মোৰ ক'ব গ'লে মোৰ লাইফৰ এচিভমেণ্ট এইটো এটা। মই কেতিয়াও মানে ভবা নাছিলোঁ যে অমিতাভ বচ্চনক কেনেকৈ ওচৰৰ পৰা মই চাব পাৰিম আৰু কথা পাতিব পাৰিম, কিন্তু সেইটো মোৰ বহুত মন আছিল। সেইকাৰণে মই ট্ৰাই কৰিছিলোঁ 2-3 বছৰৰ পৰা, বাট এইবাৰ ফাইনেলি মোৰ হৈ গ'ল আৰু মই সেইটো কাৰণে ভগৱানক ধন্যবাদ দিছোঁ। আৰু মই ভাবিছোঁ যে এইটোতকৈ ডাঙৰ মোৰ কাৰণে লাইফ এচিভমেণ্ট এৱাৰ্ড বেলেগ একো হ'ব নোৱাৰে। মই 25 লাখ টকা তাতে জিকিছোঁ আৰু পইচা মই বৰ্তমান ইমান এনেকৈ ভবা নাই ভালকৈ যে মই কি কৰিম, বাট মই পাৰ্ট টাইমত PhD কৰি আছোঁ, চ' মোৰ সেইটোত হেল্প হৈ যাব। আৰু বাকী মই অহা সময়ত, এতিয়া নহ'লেও, মই গাড়ী কিনিম বুলি ভাবিছোঁ আৰু, চ' মোৰ হেল্প হ'ব চাগে তাত।